কেইটামান কথা তাৰ আগতে জানি ৰাখক যে চৰাঞ্চলত সোমোৱাৰ লগে লগে তেওঁলোকে কেইবাটাও প্ৰশ্নৰ সন্মুখীন হ'ব, সেই প্ৰশ্নকেইটাৰ জবাব যাতে তেওঁলোকে ৰেডি কৰি আহে। তাৰ এক নম্বৰ প্ৰশ্ন যে অসমত সৰ্বকালৰ সৰ্বাধিক সময় অসমৰ মচনতত থকা এই যাত্ৰাক আমি আদৰণি জনাইছোঁ আৰু তেওঁলোকে কেইটামান কথা তাৰ আগতে জানি ৰাখক যে চৰাঞ্চলত সোমোৱাৰ লগে লগে তেওঁলোকে কেইবাটাও প্ৰশ্নৰ সন্মুখীন হ'ব, সেই প্ৰশ্নকেইটাৰ জবাব যাতে তেওঁলোকে ৰেডি কৰি আহে। তাৰ এক নম্বৰ প্ৰশ্ন যে অসমত সৰ্বকালৰ সৰ্বাধিক সময় অসমৰ মচনতত থকা গাদীত থকা কংগ্ৰেছ দলে চৰাঞ্চলৰ মানুহক কিয় মাটিৰ পট্টা দিয়া নাই। দুই নম্বৰ প্ৰশ্ন যে চৰাঞ্চল অঞ্চলক কিয় আজিৰ সময়তো দুৰ্গম কৰি ৰাখিছে, তেওঁলোকে কিয় এই অঞ্চলসমূহত উন্নয়ন আৰু আন্তঃগাঁথনিমূলক কাম কাজসমূহ কৰা নাই। তিনি নম্বৰ প্ৰশ্ন তেওঁলোকে সন্মুখীন হ'ব, তেওঁলোকে চৰাঞ্চলৰ শিক্ষানুষ্ঠান স্বাস্থ্য অনুষ্ঠান এই অনুষ্ঠানসমূহ কালত কিয় গুৰুত্ব দিয়া নাছিল। তেওঁলোকে চতুৰ্থটো প্ৰশ্ন সন্মুখীন হ'ব, তেওঁলোকৰ সময়ছোৱাত চৰাঞ্চলৰ মানুহৰ নাগৰিকত্বৰ সমস্যাৰ কিয় সমাধান হোৱা নাই, এন আৰ চিৰ সমস্যাৰ কিয় সমাধান হোৱা নাই। আৰু তেওঁলোকে এই প্ৰশ্নবিলাকৰ জবাব যদি ৰেডি কৰি আহিব পাৰে, তেওঁলোকক চৰণ পাই আহিবলৈ মনা কৰিছোঁ। আৰু যদি তেওঁলোকৰ জবাব আছে, যদি চৰাঞ্চলৰ ৰাইজক কিছু জবাব আছে, তেনেহ'লে তেওঁলোকে আহক।